বাইদেউ চিন্তা কৰি নাথাক, আমি হৈছোঁ দুখীয়া ঘৰৰ মানুহ, তেহেঁতৰ ঘৰৰ লগত আমাৰ ঘৰ নিমিলেও। তই এতিয়া চিন্তা কৰি নাথাক, যা এতিয়া তই কামলৈ যা। আমি জানো দিন হাজিৰা নকৰিলে পেটৰ ভাত মুঠি মৰিব। হ'ব যোৱা, আমাক বিক্ৰী লৈ আহাগৈ। বেগটো ল মা, যাওঁ। অঁ যা। ঐ ৰবা ৰবা ৰবা, ৰূপা ঘৰ কেনে আছে? অঁ ৰূপা ঘৰলৈ আহিছে? অঁ কেলৈ আহিছে চাব আহিছে। এইপিনে যোৱা আগলৈ প্ৰথম মানুহৰ পৰা হৈ ছেকেণ্ড আছাম টাইপ মানুহ। ঠিক আছে যাওঁ। অঁ অঁ ঠিক আছে। আজি ফিল্ডলৈ পাক যাব লাগিব দেই। ঐ ৰবা ৰবা ৰবা, এই কামলৈ যোৱা নি? অঁ কামলৈ যাওঁ। ঐ ৰূপাকে চাবলৈ আহিছে গম পাৱনে? এতিয়া মই গাড়ীখন পাই থৈ আহিছোঁ। কি? অঁ সঁচা মৰম নাছিল যদি মিছা মৰম কিয় দিছিলা? মিছা ভাল পোৱাৰ স্বদেৱে কিয় মোক ইমান দিনে আমনি কৰিলা? নাযাবা দে আঁতৰি অকলে দি, নোৱাৰো থাকিব মই তোমাকে পাহৰি, নোৱাৰো থাকিব মই তোমাকে পাহৰি। নদী বৈ মাথো সাগৰলৈ, পদম বৈ মাথো তোমাৰ হৃদয়লৈ। নদী বৈ মাথো সাগৰলৈ, পদম বৈ মাথো তোমাৰ হৃদয়লৈ। সুন্দৰাৰ ধেমালি আকাশতে, তোমাৰ বুঢ়ে বাজি হৃদয়তে। ধুনুকা হিয়াত মোৰ কিয় আঘাতিলা? সঁচা মৰম নাছিল যদি কিয় ভাল পাইছিলা? সঁচা মৰম নাছিল যদি কিয় ভাল পাইছিলা? শুনিছো বহুতৰ মুখতে তোমাৰ হেনো বিয়া, অনুপা শুনিছো বহুতৰ মুখতে। কুমলীয়া খলিজাখন গছকি ফেনেকি যাবলৈ ওলালা, অ দুপা বুকু অকল সদে এদি থৈ, মোক অকল সদে এদি থৈ। ভবাটো নাছিলো এনে হব বুলি, তোমাক মই পাহৰি থাকিম কেনে কৰি, তোমাক মই পাহৰি থাকিম কেনে কৰি,
তোমাক কই পাগলি থাকিম কেনে কদিন।